নমস্কাৰ স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্চল এতিয়া বিতং খবৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিক দিল্লীলৈ তলব কৰা হৈছে কাইলৈ পুৱাই দিল্লীলৈ ৰাওনা হ'ব ভূপেন বৰা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত হাই কমাণ্ডৰে হ'ব বৈঠক বৈঠকত উপস্থিত থাকিব জিতেন্দ্ৰ সিঙকে ধৰি বহু শীৰ্ষ নেতা কাইলৈ অসমৰ কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব পাৰে এ আই চি চিয়ে কাইলৈ চি আই ডিৰ কাৰ্যালয়ত হাজিৰ নহয় ভূপেন বৰা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত ভংগ কৰিছিল তেওঁ পথ নিৰ্দেশনা যাৰ বাবে চি আই ডিয়ে তলব কৰিছিল কিন্তু তেওঁক যিহেতু জৰুৰীভাৱে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে মাতি পঠিয়াইছে সেয়েহে কাইলৈ চি আই ডিৰ কাৰ্যালয়ত হাজিৰ নহয় ভূপেন কুমাৰ বৰা আৰু কাইলৈ তেওঁ দিল্লীলৈ পুৱাই পুৱাৰ ভাগতেই ৰাওনা হ'ব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত হাই কমাণ্ডৰে এখন বৈঠক আছে সেই বৈঠকত বহিব ভূপেন কুমাৰ বৰাই এই বৈঠকত উপস্থিত থাকিব জিতেন্দ্ৰ সিঙকে ধৰি বহু শীৰ্ষ নেতা মুঠতে অসমৰ কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব কাইলৈ অল ইণ্ডিয়া কংগ্ৰেছ কমিটীয়ে আৰু লোকসভা নিৰ্বাচনক লৈ নিৰ্বাচন আয়োগৰ বিশেষ নিৰ্দেশনা ৰাজনৈতিক দল ষ্টাৰ কেম্পেইনাৰ আৰু দলীয় প্ৰাৰ্থীসকলক নিৰ্বাচনী বিধি মানি চলিবলৈ নিৰ্দেশ দিলে নিৰ্বাচন আয়োগে ৰাজনৈতিক নেতাসকলে ৰাজহুৱা শালীনতা বজাই ৰাখিব লাগিব নিৰ্বাচনৰ প্ৰাৰ্থী আৰু ষ্টাৰ কেম্পেইনাৰসকলকো বিধি মানি চলিবলৈ কঠোৰ নিৰ্দেশ দিয়া হৈছে প্ৰত্যক্ষ বা পৰোক্ষ কোনো ধৰণেই নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰিব নোৱাৰিব জনতাক জাতি সম্প্ৰদায় বা অনুভূতিৰ ভিত্তিত কোনো আবেদন কৰিব নোৱাৰিব বিভিন্ন জাতি সম্প্ৰদায় ধৰ্মীয় ভাষিক গোটৰ মাজত উত্তেজনাৰ সৃষ্টি কৰিব পৰা বা মতানৈক্য লগতে বিভেদ সৃষ্টি কৰিব পৰা পাৰস্পৰিক ঘৃণা সৃষ্টি কৰিব পৰা কোনো ধৰণৰ কাম কৰিব নোৱাৰিব ৰাজনৈতিক দল আৰু নেতাই ভোটাৰক বিপথে পৰিচালিত কৰাৰ লক্ষ্যৰে ভুৱা মন্তব্য কৰিব নোৱাৰিব ভিত্তিহীন বা বিকৃত তথ্যৰ ভিত্তিত বিপক্ষ সমালোচনা কৰাটো এৰাই চলিব লাগিব আন দলৰ নেতা বা কৰ্মীৰ ব্যক্তিগত জীৱনৰ কোনো দিশকেই সমালোচনা কৰিব নোৱাৰিব প্ৰতিদ্বন্দ্বীক অপমান কৰিবলৈ নিজ পৰ্যায়ৰ ব্যক্তিগত আক্ৰমণ কৰিব নোৱাৰিব কোনো মন্দিৰ মছজিদ গীৰ্জা গুৰুদ্বাৰা বা কোনো উপাসনাস্থলী নিৰ্বাচনী প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰিব নোৱাৰিব ভক্ত আৰু দেৱতাৰ মাজৰ সম্পৰ্কক উপহাস কৰা বা ঈশ্বৰ নিন্দা কৰিব নোৱাৰিব ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলে নাৰীৰ সন্মান আৰু মৰ্যাদাৰ প্ৰতি ঘৃণনীয় বুলি ধৰিব পৰা যিকোনো কাম বা মন্তব্য দিয়াৰ পৰা বিৰত থাকিব লাগিব পৰীক্ষা নকৰা আৰু বিভ্ৰান্তিকৰ বিজ্ঞাপন সংবাদ মাধ্যমত দিব নোৱাৰিব বাতৰিৰ বিষদ বিজ্ঞাপন দিব নোৱাৰিব প্ৰতিদ্বন্দ্বীক বদনাম আৰু অপমান কৰা ছ'চিয়েল মিডিয়াৰ পোষ্ট বা বেয়া ৰুচিৰ লগতে নিম্ন মৰ্যাদাৰ পোষ্ট নকৰিব বা তেনে পোষ্ট শ্বেয়াৰ কৰিব নোৱাৰিব নিৰ্বাচনী আচৰণবিধিৰ প্ৰত্যক্ষ বা পৰোক্ষ উলংঘাৰ ক্ষেত্ৰত আয়োগে যিকোনো ধৰণৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলিও সকীয়নি দিয়া হৈছে এইবাৰ শিৱসাগৰত ফাইনেন্স কোম্পানীৰ কৰ্মচাৰীক মাৰপিট মাহেকীয়া কিস্তিৰ ধন আদায় কৰিবলৈ যোৱা ফাইনেন্স কোম্পানীৰ ৰিকভাৰী এজেণ্টক ঘৰৰ ভিতৰত সোমোৱাই লৈ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে ঋণগ্ৰস্ত গ্ৰাহকৰ পৰিয়ালে প্ৰহৃত কৰ্মচাৰীজন এছ বি এফ চি ফাইনেন্স লিমিটেডৰ দীপাংকৰ বৰা অভিযোগ অনুসৰি শিৱসাগৰ নগৰত থকা এছ বি এফ চি নামৰ ফাইনেন্স কোম্পানীটোৰ পৰা বিয়াল্লিছ লাখ টকাৰ লোন লৈছিল সৰুজনী দাস পাল নামৰ এগৰাকী মহিলাই এই ঋণৰ মাহেকীয়া কিস্তি হিচাপে কোম্পানীক দিবলগীয়া পঁচপন্ন হাজাৰৰো অধিক টকা আদায় কৰিবৰ বাবে বৃহস্পতিবাৰে সন্ধিয়া মহিলাগৰাকীৰ ঘৰত গৈ উপস্থিত হৈছিলগৈ এছ বি এফ চি ফাইনেন্স লিমিটেডৰ কৰ্মচাৰীজন কিন্তু মাহেকীয়া কিস্তি আদায় দিয়াৰ বিপৰীতে সৰুজনী দাস পালৰ স্বামী আৰু পুত্ৰই মিলি কৰ্মচাৰীজনক লোহাৰ ৰদেৰে ওপৰ্যুপৰি মাৰথৰ কৰি ঘৰৰ ভিতৰত আৱদ্ধ কৰি ৰাখে ইফালে ফাইনেন্সৰ অন্য কৰ্মচাৰীসকলে ঘটনাৰ খবৰ পায় খবৰ দিয়ে আৰক্ষীক আৰু আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা কৰ্মচাৰীগৰাকীক উদ্ধাৰ কৰে ঘটনা সন্দৰ্ভত ভুক্তভোগী কৰ্মচাৰী গৰাকীয়ে আৰক্ষীক দাখিল কৰিছে এজাহাৰ সৰোজনি দাসপল বুলি বাইদেউগাকি মানে আমাৰ ইয়াত এছ বি এফ চি ফাইনেন্সত আপোনাৰ প্ৰপাৰ্টি লোন এটা আছে ঠিক আছে তেওঁ মানে ই এম আইটো প্ৰতি মাহে বাউন্স মাৰি থাকে মই কি কৰিলোঁ তাৰপিছত তেওঁক আকৌ বা ফোন কৰিলোঁ আকৌ বা ফোন কৰিলোঁ আকৌ ফোন কৰিলোঁ যে বাইদেউ আপুনি ঘৰতে আছে নেকি বোলো মই বোলো পইচাটো যোগাৰ হৈছে নাই বোলো মই গৈ আছোঁ অঁ আহা বোলে আহা বুলি ঘৰত মই ঘৰলৈ গুচি গ'লোঁ প্ৰায় আপোনাৰ পাঁচটা ত্ৰিছমান বজাত ঠিক আছে পাঁচটা তেইছ মান বজাত যেতিয়া ঘৰলৈ গলো তেওঁ মোক গেটৰ মুখলৈ ওলাই আহিলে অ তুমি নেকি বোলে অ আহা বোলে ভিতৰতে বোলে বহা আহি বোলে ভিতৰতে বহি কথা বতৰা পাতো বোলে তাৰপৰা মানুহজনে আহি মানে তই কোন হয় তই কেলে আহিবি তোৰ পইচা লোন লৈছো আমি আমুক তামুক মানে সেইবুলি কৰি মানে মোক বহুত অত্যাচাৰ কৰিছে সিফালৰ পৰা চৰ মাৰিছে সিফালৰ পৰা মানে ঘুচি আহিছে ঘূৰি আহিছে তাৰপৰা সেইখিনি কৰি থাকোতে মানে ইমানকে হেৰিটো হবা নাই তাৰপিছত অলপ দেৰি পিছত কি কৰিলে তেওঁলোকে লোহাৰডাল মানে পাইপ এডাল মানে পাইপ এডাল মানে ইমান দীঘলমান হব তিনি মান দীঘল হব পাইপডাল লৈ আহি কি কৈছে মোক মাৰিবলৈ আহিছে ইফালে মাৰিছে গাত মাৰিবলৈ আহিছে মই হাতখন পাতি হাতখন ফুলি আছে এতিয়া লৰাটোৱে চাবি এটা লৈ পিনে এনেকুৱা ট্ৰাফিক কথাটো কৈছে তোক ইয়াতে শেষ কৰি পেলাব পাৰিম তোক ইয়াতে মই পুতি পেলাব পাৰিম এতিয়া তোক কোনেও বিচাৰি নাপাব এতিয়া অ অ মাৰ ধৰ পৰিছে মঙলদৈ দলগাঁও আৰক্ষী থানাত অঘটন দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্ল'জ এজনক নিলম্বন দলগাঁও থানাৰ অ' চি ৰাজীৱ বৰুৱাৰ ৰিজাৰ্ভ ক্ল'জৰ খবৰ দলগাঁও থানাৰ এছ আই মানৱ শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন যান বাহন আৰক্ষীৰ এ এছ আই মৃত্যুঞ্জয় কলিতাকো ৰিজাৰ্ভ ক্ল'জ বেচিমাৰী আৰক্ষী চকীৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক্ল'জ অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগতেই এই বিভাগীয় শাস্তি প্ৰদান কৰা হৈছে তেওঁলোকক আৰক্ষী থানাত এইবাৰ পুনৰবাৰ আৰক্ষীৰ বিলয় হৈছে আৰক্ষীয়ে অবৈধভাৱে ধন সংগ্ৰহ বা আন বেআইনী কাম কাজ কৰাৰ বাবে তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লোৱা হৈছে দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্ল'জ এজনক নিলম্বন কৰা হৈছে দলগাঁও থানাৰ অ' চি ৰাজীৱ বৰুৱাৰ ৰিজাৰ্ভ ক্ল'জৰ খবৰ দলগাঁও থানাৰ এছ আই মানস শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বনৰ খবৰ যান বাহন আৰক্ষীৰ এ এছ আই মৃত্যুঞ্জয় কলিতাক ৰিজাৰ্ভ ক্ল'জ মিচিমাৰী আৰক্ষী চকীৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক্ল'জ অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগতেই এই বিভাগীয় শাস্তি তেওঁলোকক প্ৰদান কৰা হৈছে আনফালে আৰক্ষীৰ পৰা সহায় নাপায় মুখ্যমন্ত্ৰীৰ কাষ চাপিল এগৰাকী মহিলা মহিলাগৰাকীয়ে কান্দি কান্দি সকলো কথা বিৱৰী ক'লে মুখ্যমন্ত্ৰীক ভূ মাফিয়াই দখলৰ অপচেষ্টা কৰিছিল মহিলাগৰাকীৰ ভূমি ঘটনা সন্দৰ্ভত আৰক্ষীৰ কাষ চাপে মহিলাগৰাকী আজি শিলচৰ ভ্ৰমণৰ সময়তেই মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰে মহিলাগৰাকীয়ে প্ৰথমে আৰক্ষীৰ কাষ চাপিছিল ঘটনা সন্দৰ্ভত কিন্তু আৰক্ষীৰ পৰা কোনো সহায় নাপালে তাৰ পাছতেই আজি মহিলাগৰাকীয়ে কান্দি কান্দি মুখ্যমন্ত্ৰীৰ শিলচৰ ভ্ৰমণৰ সময়ত তেওঁক সাক্ষাৎ কৰে মহিলাগৰাকীৰ সমস্যা সমাধানৰ বাবে আৰক্ষী অধীক্ষকক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে মহানগৰীৰ হেংৰাবাৰীৰ অসম ফাৰ্মাচী পৰিষদৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি বি ফাৰ্ম ডি ফাৰ্ম উত্তীৰ্ণ শিক্ষাৰ্থীৰ পঞ্জীয়নৰ নামত বঞ্চনাৰ অভিযোগ দুবছৰ ধৰি পঞ্জীয়নৰ নামত বঞ্চনাৰ অভিযোগ উঠিছে ফাৰ্মাচী পৰিষদৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰায় তিনি সহস্ৰাধিক শিক্ষাৰ্থীৰ ভৱিষ্যত অন্ধকাৰলৈ ঠেলি দিয়াৰ অভিযোগী ভৱনত পঞ্জীয়কক ঘেৰাও কৰিলে ক্ষুব্ধ শিক্ষাৰ্থীয়ে কাৰ্যালয়ৰ ভিতৰত সোমাই পঞ্জীয়কক ঘেৰাও কৰে শিক্ষাৰ্থীৰ প্ৰতিবাদ দেখি দুৱাৰ মাৰি কোঠাত সোমাল পঞ্জীয়ক হিমাংশু প্ৰতীম নাথাকে

ইয়াৰ সভাপতিত্বত অনুষ্ঠিত হোৱা কেবিনেট সভাই কেইটিমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে সেয়া আপোনালোকৰ জৰিয়তে অসমবাসী ৰাইজক মই অৱগত কৰিবলৈ বিচাৰিছোঁ এটা অসমৰ কাৰণে যুগান্তকারী পদক্ষেপ আজি কেইদিনমান আগতে ইউনিয়ন কেবিনেটে অনুমোদন দিছে যে এটি সেমি কন্ডাক্টর এটিএমপি ইউনিট ইয়াত স্থাপন করবর আর ই সাতাইছ হেজাৰ কোটি টকাৰ বিনিয়োগৰে জাগিৰোদৰ যি কাগজ কল আছিল সেই স্থানত প্ৰায় পাঁচশ বিঘা মাটিত এই ছেমি কণ্ডাক্টৰ উদ্যোগটো স্থাপন হ'ব আৰু এই ক্ষেত্ৰত আজিৰ কেবিনেট সভাই ভারতবর্ষর প্রধানমন্ত্রী শ্রদ্ধে নরেন্দ্র মোদী ডাঙরিয়া আর ভারতবর্ষর আই টি মিনিস্টার অশ্বিনী বৈষ্ণব আর টাটা সন্সর চেয়ারম্যান এন চন্দ্রশেখরণ আমি অসম বিধা অসম চৰকাৰৰ কেবিনেটত তেখেতসকলক ধন্যবাদ আৰু অভিনন্দন জনাই আজি প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে অসমৰ ইতিহাসত ই এক যুগান্তকাৰী পদক্ষেপ উদ্যোগ জগতত কাৰণ ইয়াৰ আগতে এনেধৰণে সাতাইছ হেজাৰ কোটি টকা বিনিয়োগৰে আৰু পোন্ধৰ হেজাৰৰো অধিক পোনপটীয়া নিয়োগৰে আনহাতেতো বহুত বহু হাজাৰ লোকৰ নিয়োগ হ'ব কিন্তু পোনপটীয়াভাৱে পোন্ধৰ হেজাৰ লোকৰ নিয়োগৰে ই এক অসমৰ যুগান্তকাৰী সিদ্ধান্ত অসমৰ ক্ষেত্ৰত গতিকে আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ইয়াৰ কাৰণে কৃতজ্ঞতাৰ ধন্যবাদ জ্ঞাপন করছো আই টি মিনিষ্টার অশ্বিনী বৈষ্ণব আর আমার এন চন্দ্রশেখরন চেয়ারম্যান টাটা সন্স টাটা সেমি কন্ডাক্টর এসেম্বলি এন্ড টেস্ট প্রাইভেট লিমিটেড তথেসলক আমি কৃতজ্ঞতাৰ ধন্যবাদ জানাই ইয়ার উপরও আজি আমি আন চারিটা উদ্যোগক কৰি মানে বিনিয়োগ আগবাঢ়ি আহিছে তে তেওঁলোকক আজিৰ কেবিনেটে অনুমোদন জনাইছে এই হৈছে মেক্সিম ইনফ্ৰাষ্ট্ৰাকচাৰ এন্ড রিয়েল এস্টেট প্রাইভেট লিমিটেড কেডি আইরন এন্ড টিল কোম্পানি টপসেম ইন্ডিয়া লিমিটেড আৰু ফ্লেক্স কম প্লাষ্ট প্ৰাইভেট লিমিটেড এই আটাইকেইটা কোম্পানী মিলি এহেজাৰ ছশ বাৰ কোটি টকা তেখেতসকলে ইয়াত বিনিয়োগ কৰিব আৰু ইয়াৰ পৰা পোনপটীয়া নিয়োগ হ'ব চাৰি হেজাৰ এশ পঁচিছগৰাকী লোকৰ গতিকে ই আজি কেবিনেট সভাই ইয়াক অনুমোদন জনাইছোঁ আমি এটা উজনি অসমৰ বিশেষকৈ যোৰহাটৰ কাৰণে ভাল খবৰ আমি সকলোৱে জানো যে যোৰহাটৰ যি বৰুৱা চাৰিআলি এছ টি চিৰ ওচৰত আৰু সিফালে ভোগদৈ দলং এই গোটেই ঠাইখিনি যথেষ্ট যান জোঁটৰে ভৰা আৰু এতিয়া আজি কেবিনেটে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে এশ চৌষষ্ঠি কোটি সাতাশী লাখ টকাৰে যোৰহাটৰ বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ দলঙলৈকে এখন থ্ৰী লেন ফ্লাইঅ'ভাৰ এলিভেটেড কৰিডৰ ই এটা যোৰহাটবাসীৰ কাৰণে বা উজনি অসমৰ কাৰণে যথেষ্ট ভাল খবৰ ইয়াৰ পিছতে আজিৰ কেবিনেটে আমাৰ পল্ট্ৰি ফাৰ্মৰ কাৰণে বিশেষকৈ পলিচি ফৰ কমাৰ্চিয়েলাইজেচন অফ প'লট্ৰি চেক্টৰ ইন আছাম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এই পলিচিটো আজি কেবিনেটে পাছ কৰিছে ইয়াৰ দ্বাৰা যিসকলে পল্ট্ৰি ছেক্টৰত ইনভেষ্ট কৰিবলৈ আগবাঢ়ি আহিব তেখেতসকলক আমি ক্যাপিটাল সাবসিডি ফাইভ কোর্স আৰু ওভারঅল ছিডি আপ টু টেন কোর্স কাৰণে আজি কেবিনেটে সিদ্ধান্ত এই সিদ্ধান্তৰ জৰিয়তে মাননীয় মুখ্যমন্ত্রী বিশেষকৈ পশুধনৰ ক্ষেত্ৰত বা পল্ট্ৰিৰ ক্ষেত্ৰত কৈ আছিল যে আমি স্বাৱলম্বী হ'ব লাগিব ইয়াৰ উৎপাদন অসমতে হ'ব লাগিব এই ক্ষেত্ৰখনত যথেষ্ট অৰিহণা আগবাঢ়িব আগবঢ়াব বুলি ভাবিছোঁ আৰু এই ক্ষেত্ৰত কেইবাটাও তেনে ইণ্ডা মানে ব্যৱসায়ী আগবাঢ়ি আহিছে তেওঁলোকক আমি লগতে ক'ৰবাত যদি প্ৰয়োজন হয় মাটিও আমি তেওঁলোকক দিবৰ কাৰণে আজি সিদ্ধান্ত লৈছোঁ বিশেষকৈ আমাৰ ভেটেনেৰী ডিপাৰ্টমেণ্টৰ যিবিলাক পৰি থকা ফাৰ্ম আছে তেওঁলোকক তাত সেই সা সুবিধা উপলব্ধ কৰাৰ ব্যৱস্থাও কৰি দিয়া হ'ব আজি কেবিনেটত নাবাৰ্ডৰ পৰা আমি কেইটামান কামৰ বাবে আপনাদের জানে পাবলিক পি ডব্লিউ ডিপার্টমেন্টর পথর ওমেন এন্ড চাইল্ড ডেভেলপমেন্টর ক্ষেত্র আমি অঙ্গনবাড়ি বিশেষকেন্দ্রর আর ওয়াটার রিচোর্স ডিপার্টমেন্টর মাথাউরি নির্মাণের পিডব্লিউডি বিল্ডিং এই আটাইখিনি মিলি আমি চারি হাজার পাঁচশ ছয়চল্লিশ কোটি চৌসত্তর লাখ টকা আমি নাবার্ডর ঋণ লবলে আজি অনুমোদন জান ঠিক এই চারি হাজার পাঁচশ ছচল্লিশ কৌটি চৌসত্তর লাখ আজি আমি যখন পাবলিক প্রসিকিউটর আমাৰ ইয়াৰ জুডিচিয়েল ডিপাৰ্টমেণ্টৰ পৰা গভমেণ্ট অসম চৰকাৰৰ আমাৰ এপইণ্টমেণ্ট দিয়া হৈছিল সেইটো আমি ইয়াৰ ছেকশ্যন টুৱেণ্টি ফ'ৰ এইট আমি ইয়াত সংশোধন কৰি ইয়াৰ দায়িত্ব আমি ডিষ্ট্ৰিক্ট কমিশ্যনাৰক জিলা আয়ুক্তক এইখিনি আমি অৰ্পণ কৰা হৈছে আৰু এতিয়াৰ পৰা সেইধৰণে এই কামখিনি আগবাঢ়িব আমাৰ ইতিমধ্যে আপোনালোকে জানে পঞ্চায়তসমূহ তেখেতসকলৰ কাৰ্যকাল সমাপ্ত হোৱাৰ কাৰণে পঞ্চায়তৰ কাৰ্যকাল শেষ হৈছে আৰু পুনৰ নিৰ্বাচন নোহোৱালৈকে পঞ্চায়ত নিৰ্বাচন নোহোৱালৈকে জিলা পৰিষদত জিলা আয়ুক্তক চেয়াৰমেন হিচাপে আঞ্চলিক পঞ্চায়তত হয় চিফ এক্সিকিউটিভ অফিচাৰ নহয় এ ডি চি নহয় চাৰ্কুল অফিচাৰ এইসকলৰ ভিতৰত চেয়াৰমেন হিচাপে দি আৰু গাঁও পঞ্চায়তত বি ডি অ'সকলক চেয়াৰমেন হিচাপে দায়িত্ব দি এই পঞ্চায়তসমূহৰ কাম কাজ চলাই যোৱা হ'ব আৰু তেখেতসকলে নিজৰ যি দায়িত্ব তাৰ অতিৰিক্ত দায়িত্ব হিচাপে দায়িত্ব পালন কৰিব আৰু পঞ্চায়ত নাইণ্টিন নাইনটি ফ'ৰ মতে এই কামখিনি আমি সিদ্ধান্ত লৈছোঁ এই বিষয়টোত সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমি আৰু এটা সিদ্ধান্ত আপোনালোকক অৱগত কৰিবলৈ বিচাৰিছোঁ যে ৰাইট টু পাব্লিক ছাৰ্ভিচ এক্ট টু থাউজেণ্ড টুৱেলভ ইয়াক আমি কিছু সংশোধনী আনিবলৈ বিচাৰিছোঁ যিহেতু এতিয়া এচেম্বলি নাই এইটো অৰ্ডিনেন্স হিচাপে এইটো আহিব সংশোধনী আহিব ইয়াত আমি এই সংশোধনীৰ দ্বাৰা ৰেচপনচিবিলিটিবিলাক আৰু অতি বেছি মানে অতি এতিয়াতকৈও বেছিকৈ আমি ফিক্স কৰিবলৈ বিচাৰিছোঁ আমাৰ যিবিলাক পাব্লিক চাৰ্ভেন গতিকে এই আইন আর টি পি এক এইখন আমি সেই ধরনে মানে আসা রাইট টু পাবলিক সার্ভিস এক আমি এই ধরনের সংশোধনী আনি দায়িত্ব আমি বেশি করে বৃদ্ধি করবলে যাতে পাব্লিকের সার্ভিস খুব ভাল ধরনের পায় সেই উদ্দেশ্যে এইখানে কাম আগায় গতিকে মই আটাইকেইটা কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিশেষকৈ আমাৰ ৰাজ্যখনৰ কাৰণে ঐতিহাসিক সিদ্ধান্ত আৰু এটা যুগান্তকাৰী সিদ্ধান্ত সাতাইছ হেজাৰ কোটি টকাৰে যি আমি ছেমি কণ্ডাক্টৰ ইউনিট ইয়াত স্থাপন হ'ব জাগিৰোডত তাৰ কাৰণে পুনৰবাৰ আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক টাটা চনছৰ চেয়াৰমেন চন্দ্ৰশেখৰ ডাঙৰীয়াক আর ইউনিয়ন আই আইটি অচিনী আমার বৈষ্ণব ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাই থান স্টিল এইজোপা হৈছে চাবা স্নেক গছ আৰু এইজোপা আমাৰ অসমৰ গছ নহয় এইজোপা বাহিৰৰ গছ হয় এই গছজোপা আচলতে কেঞ্চাৰ প্ৰতিৰোধী খুব চৰ্চা চলি আছে আৰু যদি আপুনি নেটত ছাৰ্চ কৰি চায় গছজোপা তেতিয়াও দেখিব যে কেঞ্চাৰ চলিউচন বুলিয়ে গছজোপাক দিয়া আছে একচুৱেলি এই গছজোপাৰ পাতৰ ৰসটো যদি গ্ৰীণ জুচ হিচাপে খায় তেনেহ'লে ইয়াত ইমান বেছি এণ্টি অক্সিডেণ্ট আছে আৰু ইমান বেছি মিনাৰেলছ আছে যিখিনিয়ে আমাৰ যিবিলাক চিষ্টেমেটিক ডিজৰ্ডাৰ ডিজিজ কেৱল কেঞ্চাৰেই নহয় ধৰি লওক থাইৰড বা ডায়েবেটিছ বা হাৰ্ট নলবাৰীৰ বৰনগৰ বানিকুছিত পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত ঠিতাতে মৃত্যু হৈছে বাইক আৰোহীৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে চাৰিচকীয়া বাহনখনে একত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা সংঘটিত হয় এতিয়াও উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় ঘটনাস্থলীত উপস্থিত হয় নলবাৰী আৰক্ষী এই দুৰ্ঘটনাৰ পাছতে নকল যোগানৰ অভিযোগত নিলম্বিত প্ৰধান শিক্ষক পশ্চিম মৰিগাঁৱত এজন প্ৰধান শিক্ষকক নিলম্বন নিলম্বিত প্ৰধান শিক্ষকজন আনোৱাৰ হুছেইন কটকগুৰি এম ই স্কুলৰ প্ৰধান শিক্ষক আনোৱাৰ হুছেইন পৰীক্ষা কেন্দ্ৰত নকল যোগানৰ অভিযোগতে তেওঁক নিলম্বন কৰা হয় পশ্চিম শিলপুখুৰী বিদ্যালয় কেন্দ্ৰত এই ঘটনা সংঘটিত হৈছে এই কেন্দ্ৰটোৰ নিৰীক্ষকৰ দায়িত্বত আছিল প্ৰধান শিক্ষকজন মহানগৰীত যুৱকৰ ৰহস্যজনক মৃত্যুক লৈ উত্তপ্ত হ'ল জালুকবাৰী আৰক্ষী থানা মনচুৰ আলম নামৰ যুৱকজনৰ আত্মহত্যাৰ ঘটনাত সাঙুৰ খাইছে স্বাতি বিধান বৰুৱা আত্মহত্যাৰ পূৰ্বে যুৱকজনে তেওঁৰ মৃত্যুৰ বাবে বিধান বৰুৱাই দায়ী বুলি পৰিয়ালক জনাইছিল ইফালে মৃত যুৱকজনে পূৰ্বতেই বিধানক শাৰীৰিক আতিশয্য চলোৱা বুলি মন্তব্য কৰিছে সমগ্ৰ ঘটনা এতিয়া সোমাই পৰিছে গভীৰ ৰহস্যৰ আৱৰ্তত এটা আত্মহত্যাই জোকাৰিছে মহানগৰীৰ পাণ্ডু ঘটনাত নাম সাঙুৰ খাইছে স্বাতি বিধান বৰুৱাৰ অভিযোগ প্ৰতি অভিযোগত উত্তাল হৈছে জালুকবাৰী থানা মনচুৰ আলম নামৰ এজন যুৱকৰ আত্মহত্যাৰ ঘটনাত শুকুৰবাৰে উত্তাল হল মহানগৰীৰ পাণ্ডু অঞ্চল অভিযুক্ত ছাতী বিধান বৰুৱাৰ শাস্তিৰ দাবীত ওলাই আহিল বহুলোক ঘটনা অনুসৰি মনচুৰ আলম নামৰ যুৱকজন স্বাতি বিধান বৰুৱাৰ এখন ফাৰ্মত কৰ্মৰত হৈ আছিল কিছুদিনৰ পূৰ্বে কিন্তু কাম এৰি দিয়াৰ পাছত স্বাতি বিধান বৰুৱাই মনচুৰৰ বিৰুদ্ধে একত্ৰিছ অব্লিক দুই শূন্য দুই তিনি নম্বৰত পাণভজাৰ মহিলা থানাত গোচৰ ৰুজু কৰিছিল ধৰ্ষণৰ অভিযোগত সেই গোচৰত গ্ৰেপ্তাৰ হৈছিল মনচুৰ আলম পৰৱৰ্তী সময়ত উচ্চ ন্যায়ালয়ে জামিন দিছিল মনচুৰম সেই গোচৰটোতে আলমৰ জামিনৰ বিৰুদ্ধে বিধান বৰুৱা পুনৰ দ্বাৰস্থ হৈছিল উচ্চতম ন্যায়ালয়ৰ তেতিয়াৰে পৰা মানসিকভাৱে ভাগি পৰিছিল মনচুৰ আলম পৰিয়ালৰ অভিযোগ মতে স্বাতীয়ে দীৰ্ঘদিনে মানসিকভাৱে হাৰাশাস্তি কৰি আছিল মনুর স্বাতীৰ সৈতে বিবাহত বহিবলৈ সদায় হেঁচা দিয়েছিল যি হেঁচাত ইয়াৰ পূৰ্বেও এবাৰ আত্মহত্যাৰ অপচেষ্টা কৰিছিল মনসুড়ে জেল জেলতো দাদাই তাতে কৰিছিল তাৰপিছত তিতা বিধান বৰুৱাৰ এনে কাণ্ডৰ বাবেই মঞ্চুৰে এই পথ বাছি ললে বুলি অভিযোগ তুলি বিধানৰ শাস্তিৰ দাবী তুলি জালুকবাৰী থানা উত্তাল কৰিলে পাণ্ডু অঞ্চলৰ বহুলোকে কেৱল থানা ঘেৰাও নহয় উত্তেজিত লোকসকলে স্বাতি বিধান বৰুৱাৰ ঘৰো লণ্ড ভণ্ড কৰিলে কিন্তু মনচুৰৰ পৰিয়ালৰ এনে অভিযোগৰ বিপৰীতে অভিযুক্ত বিধান বৰুৱাই এইবোৰ সকলো মিছা অভিযোগ বুলি দাবী কৰে বিধান বৰুৱাই কয় মই নহয় মনচুৰেহে মোক চলাইছিল নিৰ্যাতন কিন্তু ইয়াৰ মাজতে ঘটনাক লৈ অভিযুক্ত স্বাতি বিধান বৰুৱাৰ বিৰুদ্ধে এশ আঠ অব্লিক দুই চাৰি নম্বৰত এক গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতিৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ এইটিন সাংবাদিকৰ পৰিচয় পত্ৰ টকা ঘটাৰ আহিলালৈ পৰিণত কৰিছিল গেং অৱ ফৰ্টিনৰ প্ৰতিগৰাকী সদস্যই সহজ উপায়েৰে ধন ঘটাৰ বাবে এই গেংটোৱে বহুলোকক কৰি গৈছিল ব্লেকমেইলিং এইবাৰ পোহৰলৈ আহিল ৰমি নায়কৰ আন এক কুকাণ্ড

সহজভাৱে ধন খটাৰ বাবে বহানগৰী অলিয়ে গলিয়ে জাল পেলাইছিল গেং অৱ ফৰ্টিনে আৰু আপুনি বাইদেউ এই গেং অৱ ফৰ্টিনক নেতৃত্ব দিছিল চানবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ৰুমি নায়কে এইবাৰ পুনৰ পোহৰলৈ আহিছে ৰুমি নায়কৰ ধন দাবীৰ আন এক চাঞ্চল্যকৰ ভিডিঅ' চাওক উজান বজাৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কেনেদৰে ধন দাবী কৰিছিল লগত আছিল কোনো এটা অজ্ঞাত সংগঠনৰ নেত্ৰী উজান বাজার ব্যবসায়িক প্রতিষ্ঠান ডিএসএলআর কেমেরা ঘুরাই দাবি করেছিল বিশ হাজার টাকা এদরেই মহানগরী ভিন্ন স্থানত বাতরি করার নামত দাবি কৰি আদায় করেছিল বহু টকা আনহাতে স্পার কাণ্ডত জড়িত অন্য তেরো গ্ৰেপ্তাৰ কৰিব গ্রেপ্তার করব সানমারী আরক্ষে কেবল মাত্র পলাতক বলে কৈয়ে দায়িত্ব সামরছে বিয়াকুম মহানগর আরক্ষী সকলো তথ্য প্রমাণ আরক্ষীর হাতত থাকার পাছতো এই সকল অভিযুক্তর বিরুদ্ধে ব্যবস্থা নোল কার্য সকলোকে ভবাই তুলিছে বিঞ্চি কুমার ডেকার রিপোর্ট নিউজ এইটিনর্থ ইস্ট